তোমাৰ লগতে উঠি আছো একেলগে তোমাৰ লগতে উঠি আছো বেকগ্ৰাউণ্ডত তুমি জানাকে যে সেনেকে উঠি আছো তোমাৰ লগত এই এখন বিছনাৰ কাষত যাওঁ আৰু ইলেক্ট্ৰিক চাইজ 70 to 80,000 এনেকা যদি এইকেইটা চাব পাৰা ডিছপ্লে কৰিব পাৰা যাব এইটো চেল হ'ব 55 to 60,000 আহিব এনেকুৱা চেট দিলে চাব পৰা যাব তাতে 55 to 70,000 আপোনাৰ 60,000 এরকম 50,000 এগুলো আলমারি আছে আপনার 30,000 40,000 অরিজিনাল অলরেডি সেগুলোর অরিজিনাল উডেন প্রোডাক্ট তো আপোনালোকে ডিস্ট্রিবিউটার যদি লয় এইবিলাক প্রোডাক্ট আপনার তাতে শপিং মল হিসাবে দেখা যাব আৰু আপুনি ডিলাৰশ্বিপ যদি লয় আপোনালোকৰ যেনে হোলচেল ফেক্টৰী এনেকুৱা লোৱা যাব আপোনালোকে কণ্টেক্ট কৰক ডিস্ট্রিবিউটাৰৰ চেণ্টাৰ লোৱাৰ কাৰণে আৰু ডিলাৰশ্বিপৰ কাৰণে প্ৰডাক্টবিলাক চাই এইবিলাক চাই যিকোনো ফাৰ্নিচাৰে আপোনালোকে অৰ্ডাৰ দিব ये सब बिछना है देखছে না কিমান বিছনা আছে মানুহবিলাক দেখাব পারবি না চা কোম্পানি খাইলো মেম্বারশিপ নলায় ইমান টাকার কোম্পানি মেম্বারশিপ নলায় I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so এইবিলাক সব এইবিলাক কমসে কম 15-20 হাজাৰত পাই যাব তো এইবিলাক আলনা আছে তো গমাৰি এণ্টাৰপ্ৰাইজ গমাৰি ব্ৰেণ্ড আপোনালোকে গমাৰি কোম্পানীৰ যি প্ৰডাক্ট লাগে অল এভৰিথিং পাই যাব তো ফ্ৰেণ্ড চালে নহ'ব আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু চেনেলটো আপোনালোকে গ্ৰ' কৰক পিছলৈকে আপোনালোকে যি বস্তু লাগে আমাৰ কোম্পানীৰ অৰ্ডাৰ কৰিব অনলাইন অফলাইন দুয়োটা পচিবল আছে এইটো আমিনগাঁও ব্ৰাঞ্চ হয় আমিনগাঁৱত আহিলেও হ'ব হাজোৰামদিয়াত গ'লেও হ'ব অল এভৰিথিং প্ৰডাক্ট আপোনালোকে পাই যাব গমাৰি ব্ৰেণ্ডৰ